So hello everyone, মই প্ৰাচুৰ্য আৰু সকলোকে স্বাগতম জনাইছোঁ ইউনিভাৰ্চিটি গাইড ইউটিউব চেনেললৈ। তো আজি আছে মোৰ লগত কস্তুৰী। তো কস্তুৰীৰ লগত আমি বটানী ডিপাৰ্টমেণ্টৰ বিষয়ে পাতিম। তো বটানী ডিপাৰ্টমেণ্টক কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগে, বটানী ডিপাৰ্টমেণ্টৰ এণ্ট্ৰেঞ্চটো কেনেকৈ দিব লাগে, ইটছ এণ্ড এভৰিথিং আজি আমি বটানী ডিপাৰ্টমেণ্টৰ পাতিম। তো ফাৰ্ষ্ট অফ অল স্বাগতম জনাইছোঁ কস্তুৰীক আমাৰ ভিডিঅ'লৈ। থেংক ইউ। তো কস্তুৰীক কথা যদি কওঁ, কস্তুৰী ছেকেণ্ড ৰেংক হৈছিলে ন তোমাৰ গুৱাহাটী ইউনিভাৰ্চিটি ছেকেণ্ড ৰেংক, আৰু কটনত কস্তুৰী 4th ৰেংক আহিছিলে বটানীত। চ' এতিয়া তোমাক একদম ফাৰ্ষ্ট অফ অল যদি কওঁ ডিপাৰ্টমেণ্টৰ বিষয়ে যদি তোমাক সোধোঁ, এতিয়া ডিপাৰ্টমেণ্টটো তুমি কেনেকুৱা পাইছা গুৱাহাটী ইউনিভাৰ্চিটি, আৰু ডিপাৰ্টমেণ্টৰ বিষয়ে তুমি এতিয়া কি ক'ব বিচাৰা তুমি? হয়, এতিয়াতো 1 yearটো তোমাৰ অলমষ্ট হ'ব আৰু কিছুদিন পিছতে। পোনপ্ৰথমে আপোনাক ধন্যবাদ জনাব বিচাৰিছোঁ মোক আজি সুযোগকণ দিয়াৰ বাবে। আমাৰ ডিপাৰ্টমেণ্টটো খুবেই এটা ভাল ডিপাৰ্টমেণ্ট আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ অতিকৈ পুৰণি এটি ডিপাৰ্টমেণ্ট হয়। খুব ভাল, লেব ফেচিলিটিছ বহুত ভাল, ছিনিয়ৰ্ছখিনি খুবেই ভাল, বহুত ধুনীয়াকৈ গাইড কৰে, টিচাৰ্ছখিনিও খুবেই ভাল, বহুত ধুনীয়াকৈ আমাক বস্তুবোৰ শিকায়, একদম বেচিক্সৰ পৰা শিকায়। তাৰোপৰি চেমিনাৰ কিছুমান পাতে, তাত আমি বহুত বিভিন্ন ধৰণৰ বাহিৰৰ কিছুমান মানুহকো আমি লগ পাব পাৰোঁ, ইণ্টাৰেক্ট কৰিব পাৰোঁ। এক্সপ'জাৰটো বহুত ভালকৈ, বহুত ভাল লাগে বাকী ডিপাৰ্টমেণ্টটো খুবেই ভাল। চ' এতিয়া তোমাৰ প্ৰিপেৰেশ্যনৰ কথাত যদি আমি আহোঁ, তুমি গুৱাহাটী এক্সাম দিছিলা আৰু কটন দিছিলা। চ' তুমি প্ৰিপেৰেশ্যনটো কেনেকুৱাকৈ কৰিছিলা? দুটাৰ কাৰণে বেলেগ বেলেগকৈ কৰিছিলা নে কমন একেলগে কৰিছিলা, আৰু কি ধৰণে কৰিছিলা? ষ্টাডি মেটেৰিয়েল কি চাইছিলা, ইউটিউবৰ ভিডিঅ' চাইছিলা নে কি ধৰণে কৰিছিলা তুমি এতিয়া? পোনপ্ৰথমে মই এটা কথা ক'ব বিচাৰোঁ যে নলেজৰ কাৰণে পঢ়া আৰু আপোনাৰ এনেকুৱা ধৰণৰ এণ্ট্ৰেঞ্চৰ কাৰণে পঢ়াৰ মাজত অলপমান এটা ডিফাৰেঞ্চ আছে। এতিয়া ধৰি লওক নলেজৰ কাৰণে পঢ়িব হ'লে ঢেৰ ষ্টেণ্ডাৰ্ড বুকছ আমি পঢ়িব লাগে, কিন্তু এণ্ট্ৰেঞ্চ এক্সামত এতিয়া যিহেতুকে ফাইনেল এক্সাম শেষ হোৱাৰ পিছত খুব বেছি 2 মাহ বা এমাহহে পাওঁ আমি, তো সেইটো কাৰণে মানে ষ্টেণ্ডাৰ্ড বুকছ পঢ়ি মেলি চিলেবাছ শেষ কৰাটো পচিবল নহয়। গতিকে আমি অলপমান ষ্ট্ৰেটেজি এপ্লাই কৰিব লাগে, কিছুমান এনেকুৱা বুকছ পঢ়িব লাগে যোনবোৰ খুব প্ৰিচাইজ হয়, এক্সাম অৰিয়েণ্টেড হয়, তেনেকুৱা বুকছ ফ'ল' কৰিব লাগে। তাৰোপৰি কুৱেশ্যন ছল্ভ কৰাটো বেছি ইম্পৰ্টেণ্ট হৈ যায়। একদম মানে ষ্টেণ্ডাৰ্ড বুকছ ফ'ল' কৰি কনচেপ্ট লোৱাতকৈ কুৱেশ্যন প্ৰেক্টিছ কৰাটো বেছি ইম্পৰ্টেণ্ট হৈ যায়। তাৰোপৰি বুকছ বুলি ক'লে মই 2খন বুকেই চাইছিলোঁ। এখন আপোনাৰ ইউনিক পাব্লিকেশ্যনৰ MSc এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন বটানী, সেইখন, আৰু এখন BHUৰ 13 years প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ। হয়, BHUৰ। তো গোটেই বুকছখিনি ডেছক্ৰিপশ্যনৰ লিংকটো থাকিব, তাৰ পৰা তোমালোকে চেক আউট কৰিব পাৰিবা। হয়, BHU বুকখন স্পেচিয়েলি মই বহুত ভাল পাইছিলোঁ, কাৰণ তাতে কুৱেশ্যনৰ এনচাৰৰ লগতে এনচাৰৰ এক্সপ্লেনেশ্যনো আছিলে, গতিকে সেইখন খুব ভাল। তাৰে পৰা বহুত কমন কুৱেশ্যনছ আহিছিলে, আৰু ইউনিক পাব্লিকেশ্যন বুকখনৰ পৰাও বহুতেই কমন কুৱেশ্যনছ আহিছিলে। গুৱাহাটী ইউনিভাৰ্চিটি কটন দুটাতে আহিছিলে। তাৰোপৰি দুটা এণ্ট্ৰেঞ্চৰ কাৰণে মই একেধৰণেই প্ৰিপেয়াৰ কৰিছিলোঁ, কিন্তু কুৱেশ্যন পেটাৰ্ণটো দুটা এণ্ট্ৰেঞ্চত অলপমান বেলেগ বেলেগ হয়। এতিয়া গুৱাহাটী ইউনিভাৰ্চিটিত যদি ধৰি লওঁ, ইয়াতে আমাৰ লোৱাৰ বটানীটো খুব আহে, ব্ৰায়'ফাইটছ, ষ্টেৰিড'ফাইটছ, সেইখিনি মানে খুব ভালকৈ চোৱাটো দৰকাৰী হয়। আৰু বাকী আপোনাৰ প্লেণ্ট ফিজিঅ'লজি হওক, জেনেটিক্স হওক, মল বায়'লজি হওক, ইক'লজি হওক, এইখিনি দুটাতে কমন হয়। আৰু কটনত কিন্তু লোৱাৰ বটানীৰ কুৱেশ্যন মই ইমান পোৱা নাছিলোঁ। বেচিকেলি জেনেটিক্স, মল বায়', ফিজিঅ'লজিৰ কুৱেশ্যন বেছিকৈ পাইছিলোঁ। তাৰোপৰি ইক'লজিটো এটা এনেকুৱা বস্তু হয় যোনটো জিউৰ এণ্ট্ৰেঞ্চ হওক, কটন হওক, CUET হওক, গোটেইখিনি এণ্ট্ৰেঞ্চতে ইক'লজিৰ এটা মানে বহুত ডাঙৰ পৰ্শ্যন এটা থাকে, গতিকে ইক'লজিটো ভালকৈ চোৱাৰ খুবেই দৰকাৰ হয়। এতিয়া তুমি দুটাৰ কাৰণে কমনকৈ প্ৰিপেয়াৰ কৰিছিলা এণ্ট্ৰেঞ্চৰ কাৰণে। এতিয়া তোমাৰ যদি মই কওঁ দুটাৰ কাৰণে এতিয়া চালা যেতিয়া, ইম্পৰ্টেণ্ট টপিক্স কি কি পালা একদম প্ৰিচাইজলি? মানে এতিয়া ইক'লজি ক'লে আৰু কি কি তুমি টপিক্স পাইছিলা যে এইকেইটা টপিক্স মানে আহিব আহি থাকিব এনেকুৱা টাইপত? হয়, একদম ফাৰ্ষ্টতে হ'ল লোৱাৰ বটানীখিনি। সেইটো একচুৱেলি মানে এক্সামত আহকে বা নাহকে বটানীৰ ষ্টুডেণ্ট হিচাপতো লোৱাৰ বটানীটো খুবেই ইম্পৰ্টেণ্ট। আহিয়ে ফাৰ্ষ্ট ছেমতেই লোৱাৰ বটানীয়েই পায় সকলোৱে, গতিকে সেইটো এনেও প্ৰিপেয়াৰ কৰাটো বহুত দৰকাৰী হয়। ব্ৰায়'ফাইটছ, ষ্টেৰিড'ফাইটছ, জিমন'স্পাৰ্মছ, এনজিঅ'স্পাৰ্মছ, সেইখিনি। তাৰোপৰি প্লেণ্ট ফিজিঅ'লজিৰ চাইকেলছবোৰ চোৱাটো
বহুত দৰকাৰী হয় তাৰে পৰা কুৱেশ্যন চবতে কমন আহেই Okay. ইক'লজিটোতো ইম্পৰ্টেণ্ট হয়ে Okay. গোটেইখিনিয়ে ইম্পৰ্টেণ্ট ইক'লজিৰ তাৰ উপৰি জেনেটিক্স স্মল বায়'ৰ আপোনাৰ লেক অপেৰন অপেৰেণ্ট ছিষ্টেম সেইখিনি চোৱাটো খুব দৰকাৰী চবতে আহে তাৰে কুৱেশ্যনছ Okay. গতিকে এই চাৰিটা মানে এই 4-5টা টপিকছ মানে বাদ দিব নোৱাৰি আৰু আহিবই আৰু Okay, তাৰোপৰি আৰু এটা ইম্পৰ্টেণ্ট টেক্সনমি বহুত ইম্পৰ্টেণ্ট একদম Okay. কুৱেশ্যনছ মানে চবতে থাকিবই হয়। গতিকে এইখিনি বাদ দিব নোৱাৰি বা ঠিক বাকী আছে। কিবা বাদ দিলেও চ' এতিয়া গোটেই টপিকছখিনি ডেছক্ৰিপশ্যনত থাকিব তো তাৰ পৰা তোমালোকে টপিকছখিনি চেক আউট কৰিব পাৰিবা আৰু এটা বিশেষ কথা ক'ব বিচাৰিছোঁ আমাৰ বটানী এটা কোৰ্চ চলি আছে তো লাষ্ট এপ্ৰিল মাহৰ পৰা আমাৰ বিহু আগৰ পৰা চলি আছে ষ্টেট ইউনিভাৰ্চিটি প্ৰিপেৰেশ্যনৰ কাৰণে আমাৰ মেণ্টৰ হয় উদীপ্ত বৰঠাকুৰ ছাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ বটানী ডিপাৰ্টমেণ্টৰ PhD স্কলাৰ তো তোমালোকে গোটেই কোৰ্চটো চেক আউট কৰিব পাৰিবা আমাৰ লিংকটো ডেছক্ৰিপশ্যনত আছে আমাৰ এপটো তোমালোকে ডাউনলোড কৰি পেলাই গোটেই কোৰ্চটো অলপ ফ্ৰী মেটেৰিয়েলছো আমি তোমালোকক চাবলৈ দি থৈ দিয়া আছে এপতে তো তাত গৈ পেলাই তোমালোকে গোটেই কোৰ্চটো চেক আউট কৰিব পাৰা আৰু যদি বিচাৰা তোমালোকে এটা পিয়'ৰ গাইডেঞ্চ এটা ছলিড গাইডেঞ্চ তোমালোকক লাগে উইথ একদম 2D পইণ্ট ষ্টাডি মেটেৰিয়েল লাইভ ক্লাছেছ ডেইলি লাইভ ক্লাছ চলি আছে আমাৰ PYQs আৰু মক টেষ্ট গোটেইখিনি আমাৰ প্ৰভাইড কৰা যাব আমাৰ জুনলৈকে হ'ব কোৰ্চটো বৰ্তমান যিমানখিনি লাইভ ক্লাছ গ'ল গোটেইখিনি ৰেকৰ্ডিং পাই যাবা যদি বিচাৰা তোমালোকে কোৰ্চটো এনৰোল কৰিব পাৰিবা একদম 2D পইণ্ট ছলিড তোমালোকে এটা গাইডেঞ্চ পাবা সেইটো তোমাৰ এনেকুৱা লাগিছে যে গুৱাহাটী ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চ আৰু কটনৰ এণ্ট্ৰেঞ্চ কোনটো হাৰ্ড লাগিলে আৰু কোনকেইটা এণ্ট্ৰেঞ্চ এই দুটাৰ মাজত তুমি ডিফাৰেঞ্চ কি পালা এতিয়া অ'কে তাৰোপৰি মই আৰু এটা কথা আপোনাক কৈ দিওঁ ময়ো এটা অনলাইন প্লেটফৰ্ম জইন কৰিছিলোঁ এডভান্স টিউটৰিয়েল বুলি তাৰ পৰা মোৰ খুব হেল্প হৈছিলে আজি মানে সেইটো মানে কিমানমান তুমি ক্লাছ কৰিছিলা মই এনেই জইন কৰিছিলোঁ 5th ছেমিষ্টাৰৰ পৰাই ডিগ্ৰীৰ মানে অলমষ্ট 1 year হা কিন্তু মানে পাৰ্টিকুলাৰলি এণ্ট্ৰেঞ্চৰ কাৰণে 6th ছেমিষ্টাৰ এক্সামৰ পিছতহে প্ৰিপেৰেশ্যনটো কৰিছিলোঁ হয় মানে এণ্ট্ৰেঞ্চৰ কাৰণে সেই 1 মাহ 1.5 মাহ তেনেকুৱাই চ' তুমি ভাবা নেকি এতিয়া তুমি কোৰ্চ কৰিলা হা এটা গাইডেঞ্চৰ দৰকাৰ হয় নেকি তোমাৰ হিচাপত হয় নিশ্চয়কৈ এটা গাইডেঞ্চ যদি হয় সেইটো মানে আমি যেতিয়া ডিগ্ৰী পঢ়ি থাকোঁ বস্তুবোৰ আমাৰ ট্ৰেডিশ্যনেল ৱেত আমি এনচাৰ্ছ লিখোঁ MCQ ছল্ভ কৰাৰ ইমান কাৰো এক্সপেৰিয়েঞ্চ নাথাকে গতিকে এটা যদি গাইডেঞ্চ থাকে খুবেই ভাল আপুনি যিটো ক্লাছৰ কথা ক'লে উদীপ্ত দাক মই নিজেও চিনি পাওঁ আমাৰ ডিপাৰ্টমেণ্টৰে ছিনিয়ৰ গতিকে সেইটোতো জইন কৰিব পাৰে ঠিকে আছে তো এতিয়া তুমি মই কৈছিলোঁ গুৱাহাটী আৰু কটনৰ তো সেইটো কুৱেশ্যন পেপাৰ কেইখনত কোনটোখন বেছি টাফ পালা আৰু কি ধৰণে কুৱেশ্যনখিনি ছেগ্ৰিগেট কৰা হয় তাতে হয় ডিফাৰেঞ্চ এটা আছে সেইটো মই অলৰেডি ক'লোৱেই কিন্তু টাফ বুলি ঠিক নকওঁ কটনৰ এক্সামৰ কুৱেশ্যন পেটাৰ্ণখিনি অলপ আপোনাৰ ক্ৰিটিকেল হয় অকণমান ক্ৰিটিকেল আছিলে চব ছাবজেক্টৰে একে তোমাৰ হা অকল যে মানে বটানীয়ে নহয় ইটছ এণ্ড এভৰি ছাবজেক্টৰ কটনৰ অলপ নেটৰ লেভেলটো ফ'ল' কৰে বা নেটৰ পেটাৰ্ণটো ফ'ল' কৰে দেখা যায় হয় তেনেকুৱাকৈ অলপ মানে আপোনাৰ এপ্লিকেশ্যন টাইপ থাকে তাৰোপৰি তাত ষ্টেটমেণ্ট বেছটো কুৱেশ্যন থাকে যোনটো আমাৰ জিঅ'ত নাথাকে তাৰোপৰি তেওঁলোকৰ চিলেবাছখনো বেলেগ হয় গতিকে সেইটো চিলেবাছৰ মতে হয়তো কুৱেশ্যনছবোৰ আহে তেনেকুৱা হ'ব পাৰে গতিকে সেই কটনৰ চিলেবাছখনো এবাৰ চাই থ'লে ভাল হয় ঠিকে আছে চ' এতিয়া তোমাৰ আমি কমন টপিকছো আহিলোঁ এতিয়া কুৱেশ্যন পেপাৰ পেটাৰ্ণ এতিয়া প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন তুমি গুৱাহাটী ইউনিভাৰ্চিটি পোৱা নাই কি ধৰণে তুমি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনবিলাক চাইছা কাৰণ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনবিলাক কৰাটো প্ৰেক্টিছ কৰাটো বহুত ইম্পৰ্টেণ্ট তুমি যেনেকৈ BHU এইখন কিতাপৰ কথা ক'লা সেই বস্তুখিনি কেনেকৈ তুমি চালা প্ৰিভিয়াছ ইয়াৰ পেপাৰ ছল্ভ কৰাটো খুবেই ইম্পৰ্টেণ্ট বহুত হেল্প হয় টেলিগ্ৰামত এটা চেনেল আছে বটানী দ্য বাৰ্নিং ডিজায়াৰ বুলি সেই চেনেলটোত মানে ডেইলি তেওঁলোকে কুৱেশ্যনছ দিয়ে সেয়া কুৱেশ্যনছ এটা টাইম লিমিট দিয়ে টাইম লিমিটৰ ভিতৰত ছল্ভ কৰিব লাগে সেইটো বহুত ভাল সেই বটানী দ্য বাৰ্নিং ডিজায়াৰ চেনেলটো মই কওঁ সকলোৱে জইন কৰিবই আৰু সেই কুৱেশ্যনছখিনিতে থাকিব হয় সেই কুৱেশ্যনছখিনি ডেইলি ছল্ভ কৰি যাব একো যদি নাই পঢ়াও এনেই ফোনটো লৈ ছল্ভ কৰি গ'লেও বহুত হেল্প হয় মানে এনেই আৰু ৰেণ্ডম বহি আছোঁ ছল্ভ কৰি গ'লোঁ বহুত হেল্প হয় আৰু তেওঁলোকে মানে প্ৰিভিয়াছৰ ইয়াৰ কুৱেশ্যন পেপাৰ্ছো দিছিলে আৰু মানে CUET বা চেণ্ট্ৰেল ইউনিভাৰ্চিটিৰ পেপাৰ্ছবোৰ দিছিলে আৰু মক টেষ্ট কিছুমান মক টেষ্টৰ পেপাৰ দিয়ে ফ্ৰীও থাকে আৰু কিনিও ল'ব পাৰি তেনেকুৱা আছিলে মই সেইখিনি ছল্ভ কৰিছিলোঁ ঠিকে আছে আৰু ইয়াৰ বাহিৰে আৰু তুমি প্ৰিভিয়াছ কুৱেশ্যনবিলাক তুমি মানে এনালাইজ কৰি পেলাই চাইছিলা নে জাষ্ট এনেই ৰেণ্ডম কৰি গৈছিলা আৰু অলপমান মানে ফ'ল' কৰিছিলা নেকি যে লাষ্ট 3 year 5 year কুৱেশ্যন পেপাৰবিলাক নাই মানে ইয়েৰ বুলি নহয় এনেই কৰি গৈছিলোঁ কিন্তু কুৱেশ্যন পেটাৰ্ণছবোৰ
এনালাইজ কৰিছিলোঁ হয় কেনেকুৱাকৈ আহিছে বা কেতিয়াবা মই এনেকুৱাও কৰিছোঁ যে আগতে কুৱেশ্যন ছল্ভ কৰিছোঁ তাৰপিছতহে টপিকটো গৈ পঢ়িছোঁ তেতিয়া মানে কি বুজি পাওঁ যে কুৱেশ্যনটো এনেকৈ ধৰণে আহিব গতিকে টপিকটো মই এনেকৈ পঢ়িলেহে বেছি ভাল হ'ব সেইটোও এটা কৰিব পাৰে যে কুৱেশ্যনখিনি প্ৰথমতে চোৱাৰ পিছত এটা আইডিয়া হৈ যায় এনেকুৱা টাইপৰ কুৱেশ্যন আহিব টপিকটো চালে টপিকটো পঢ়াৰ লগতে এনেকুৱা হৈ যায় ষ্টুডেণ্টৰ যে এনেকুৱা টাইপত আৰু কুৱেশ্যন আহিব পাৰে প্ৰবেবল কুৱেশ্যনখিনি ওলাব পাৰে চ' সেইটো পেটাৰ্ণো তোমালোকে ফ'ল' কৰা যেনেকৈ হওক যি পেটাৰ্ণো ফ'ল' কৰা চালি এণ্ট্ৰেঞ্চটো আমি ক্ৰেক কৰিব লাগিব সেইটো আমাৰ টাৰ্গেট চ' এতিয়া তোমাৰ নেক্সট মই যদি কওঁ তোমাৰ এতিয়া তোমাৰ এক্সামত কাট অফ কাট অফ হ'লে আহোঁ এতিয়া বহুতৰ মনত এনেকুৱা তোমাৰো যিটো মোক কৈছিলা যে এটা শংকা আছিলে এটা ভয় আছিলে যে মই ইমানটো কাট অফ ইমানখিনি এটেম্প কৰিলোঁ এতিয়া তুমি কিমান এটেম্প কৰিছিলে গুৱাহাটী এণ্ট্ৰেঞ্চত তুমি গুৱাহাটী এণ্ট্ৰেঞ্চত মই 65 মান কুৱেশ্যন হয়তো এটেম্প কৰিছিলা হয় অ'কে কিমান পালা তুমি মই 60.25 পাইছোঁ মানে যিকেইটা এটেম্প কৰিছে জাষ্ট অলপ ডিফাৰেঞ্চ আৰু তোমাৰ 62 কৰিছা 60 পালা তুমি এতিয়া তোমালোকে গম পাইছা যে ইমানো একদম এক্সট্ৰিম লেভেলত তোমালোকে হেৰি এটেম্প কৰিব নালাগে বহুতৰ এনেকুৱা হয় যে 50টা এটেম্প কৰিলোঁ হেৰি হৈ থাকে কনফিউজ হৈ থাকে তোমাৰো যেনেকৈ হৈছিলে অলপমান কৈছিলে মোক চ' সেইকাৰণে এতিয়া আমি যদি কাট অফত আহোঁ এতিয়া গুৱাহাটী ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চত কিমান কাট অফ গৈছিলে মষ্ট প্ৰবেবল কাট অফ মানে মাৰ্কছ ৱাইজ মানে জেনেৰেল হিচাপত আৰু তোমাৰ এতিয়া তোমালোকৰ আমি যদি চাওঁ 50+ থাকিলে ভাল হয় নে 40+ থাকিলেও পাই যায় ষ্টুডেণ্টে চিট মানে একদম জেনেৰেল আনৰিজাৰ্ভ চিট আৰু তোমাৰ তেতিয়াহ'লে 50+ থকাটো খুবেই দৰকাৰী মানে এটলিষ্ট 50টা কুৱেশ্যনটো এটেম্প্ট ভালকৈ কৰিবই লাগিব কাৰেক্ট যাবই লাগিব তেতিয়া পাব পাৰি আৰু অ'কে আৰু আমি যদি এটা চাওঁ 45ৰ পৰা 55 সেইটো ৰেঞ্জত থাকিলে আনৰিজাৰ্ভ কেটেগৰী ষ্টুডেণ্টৰ চিট পোৱাটো চান্স থাকে আৰু বহুতখিনি চ' সেইকাৰণে তোমালোকে এটা ষ্ট্ৰেটেজি বনাই ল'বা যে মই ইমানখিনি কুৱেশ্যন এটেম্প কৰিম 60 মান কুৱেশ্যন এটেম্প কৰিলে যদি ভালকৈ কৰিছা ডেফিনেটলি তোমালোকে চিটটো উলিয়াব পাৰিবা আৰু এনেকুৱা নহয় যে বহুত উধাই মুধাই ঢেৰ কৰি আহিলাগে লাষ্টত গৈ নিগেটিভত বহুত গুচি গ'লগৈ এতিয়া 0.25 এটা কুৱেশ্যনত নিগেটিভ থাকে মানে 4টা কুৱেশ্যন ভুল কৰিলে 1 নম্বৰ কাটা যাব তোমালোকৰ চ' সেইটো বস্তু হ'ল তোমাৰ একদম সেই বস্তুখিনি অলপ চাই ল'বা এনেকুৱা নহয় যে তোমালোকে এতিয়া ডিপেণ্ড কৰে ইয়েৰ ৱাইজ ডিপেণ্ড কৰিব এতিয়া চ' তোমালোকৰ বছৰত যিটো আছিলে এই বছৰ অলপ চেঞ্জ হৈ যাব পাৰে এইবাৰ অলপ কমি যাব পাৰে চ' সেইকাৰণে তোমালোকে টাৰ্গেট ৰাখিবা যে 50 মই 50 পাব লাগিব আৰু 50 পালে মই চিটটো পাম আৰু এতিয়া বাকী এতিয়া ৰিজাৰ্ভেশ্যন ST কাৰণে 3টা SC কাৰণে 3টা সেই তেনেকৈ 3টা 4টাকৈ থাকিব তোমালোকৰ ঠিক আছে চ' এতিয়া তোমাৰ এক্সাম ডে দিনাখন এক্সামৰ হলত তুমি কি ধৰণে এটেম্প কৰিছিলা কুৱেশ্যনখিনি তুমি এতিয়া মানে ফাৰ্ষ্টৰ পৰা গোটেইখিনি কৰি গ'লা নে গোটেইখিনি পঢ়িলা কেনেকৈ কৰিলা তুমি এতিয়া মই ফাৰ্ষ্টৰ পৰাই কৰি গৈছোঁ গোটেই কুৱেশ্যন পেপাৰখন চাই লোৱা নাই কাৰণ ভয় লাগি থাকেতো চাই ল'লোঁ কিজানিবা বহুত টাফ আহি গ'ল নোৱাৰিম এটা এটাকৈ চাই গৈছোঁ প্ৰথমতে একদম যোনকেইটাত 100% কনফিডেণ্ট সেইকেইটা কৰিছোঁ তাৰপিছত যোনকেইটাত ধৰি লওক এটলিষ্ট 90% চিয়'ৰ 10% এটাহে ডাউট আছে তাৰপিছত মই সেইকেইটা এটেম্প কৰিছোঁ কিন্তু যোনখিনিত বেছি ডাউট থাকে তেনেকুৱা কুৱেশ্যন মই এটেম্পটেই কৰা নাই একদম 90% যোনখিনি জানো সেইখিনিহে এটেম্প্ট কৰিছোঁ আৰু এতিয়া এনেকুৱা হৈ যায় তোমাৰ 4টা অপশ্যন আছে 4টা অপশ্যনৰ ভিতৰত 2টা এলিমিনেট ইজিলি হৈ যায় 2টা হ'ব নহয় থাকে সেইকেইটাত কি কৰিছিলা তুমি সেই তাৰেও যদি এনেকুৱা লাগে যে এইটো চাগে হ'বই আৰু সেই তেনেকুৱাবোৰহে এটেম্প কৰিছোঁ কিন্তু যদি বেছি ডাউট আছে যে এই দুটাৰ ভিতৰত মই একদমেই চিয়'ৰ নহয় তেনেকুৱাবোৰ এটেম্পটেই নাই কৰা অ'কে চ' মানে মেক্সিমাম যে এইটো হ'ব মানে কনফিডেঞ্চ থকা কুৱেশ্যনখিনি তুমি এটেম্প কৰিছা আৰু ঠিক আছে চ' এতিয়া মোৰ ডাঙৰ এটা কুৱেশ্যন এৰাইজ হৈছে তুমি কটনটো পালা গুৱাহাটীটো পালা হোৱাই গুৱাহাটী ইউনিভাৰ্চিটি হোৱাই নট কটন তাৰ পিছততো তোমাৰ কাৰণ থাকিব তোমাৰ মেণ্টৰে যাৰ ওচৰত তুমি ক্লাছ লৈছিলা মেণ্টৰে তোমাক গাইড কৰিছিলে গুৱাহাটী ইউনিভাৰ্চিটিৰ বিষয়ে তোমাক জনাইছিলে বা তোমাৰ টিচাৰ্ছে তোমাক জনাইছিলে বা তুমি গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰ বি বৰুৱা কলেজত পঢ়িছিলা তাতো তোমাক ইনফৰ্ম কৰিছিলে জনাইছিলে এতিয়া তোমাৰ কিয় আহিলা মানে দুখনেই আচলতে অসমৰ ভিতৰত একদম বটানীৰ কাৰণে দুখনেই টপ ইউনিভাৰ্চিটিজ হয় কিন্তু তথাপিও মই গুৱাহাটী ইউনিভাৰ্চিটি চুজ কৰিলোঁ প্ৰথম কথাটো মই বি বৰুৱা কলেজত পঢ়িছিলোঁ আণ্ডাৰ গুৱাহাটী ইউনিভাৰ্চিটি আছিলে তাৰোপৰি মই খুব ভালদৰে নাজানিছিলোঁ যে ডিফাৰেঞ্চ কি আছে কিন্তু মোক কলেজত টিচাৰ্ছখিনিয়ে গাইড কৰিছে তেওঁলোকে ক'লে যে গুৱাহাটী ইউনিভাৰ্চিটিতেই লোৱা ভাল বেয়া
মানে মই ক'ব নাযাওঁ এইখনত অলমষ্ট নিজৰ নিজৰ জেগাত কটনৰ বেষ্ট, গুৱাহাটীও বেষ্ট, নিজৰ নিজৰ জেগাত বেষ্ট। এতিয়া তুমি ইয়াত ভাল পাইছা, কিছুমানে কটনত ভাল পাব, কিছুমানে গুৱাহাটী ভাল নাপাব পাৰে, কিছুমানে কটনো ভাল নাপাব পাৰে। এতিয়া কিছুমানে কেম্পাছ লাইফটো যদি বিচাৰে, অবভিয়াছলি গুৱাহাটী ইউনিভাৰ্চিটি। স্পেচিয়েলি মই মানে সেইটো খুব ভাল পাইছোঁ। মোৰ মানে এটা সপোনেই আছিলে যে গুৱাহাটী ইউনিভাৰ্চিটিৰ নিচিনা এটা ইমান ডাঙৰ কেম্পাছত পঢ়িব, হয়, থকাটো মোৰ এটা সপোন আছিলে। তো সেই লাইফটো যদি কোনোবাই বিচাৰে, অবভিয়াছলি গুৱাহাটী ইউনিভাৰ্চিটি, ডিব্ৰুগড় ইউনিভাৰ্চিটি, তেজপুৰ ইউনিভাৰ্চিটি তোমালোকে সেইখিনি যাব পাৰা। এতিয়া যদি তোমালোকে ভাবা যে আমাক চিটি লাইফটো লাগে, এটা চিটিৰ মাজত আমি থাকিম, আমি ভাড়াঘৰ PG বা যিয়ে হওক তোমালোকে অলপমান মডাৰ্ণ কালচাৰ এটা কটনত যিটো আছে, মডাৰ্ণ কালচাৰটো যদি তোমালোকে লাগে তো কটনটো তোমালোকে ডেফিনেটলি প্ৰিফাৰ কৰিব পাৰা। তো গুৱাহাটী ইউনিভাৰ্চিটিত তোমালোকে ইমান মডাৰ্ণ কালচাৰ নোপোৱা ইয়াত। চ' ইয়াত তোমালোকৰ আমাৰ অলপ ট্ৰেডিশ্যনেল কালচাৰো আছে, তো সেইটোৱে। আৰু বাকী ইয়াৰ লাইফষ্টাইলটো অলপ বেলেগ হয়। কেম্পাছ লাইফটো ধুনীয়াকৈ পাবা, ৰাতি ঘূৰি ফুৰিব পাৰিবা গোটেই কেম্পাছত, হোষ্টেলত থাকিলেও নাথাকিলেও ওচৰত থকা জেগা ধেৰ আছে, যেনেকৈ সুবিধা ইয়াত বহুতখিনি ফেচিলিটি পাবা। তাৰোপৰি এখন ডাঙৰ মানে প্লেটফৰ্ম হয় যোনবোৰ মানুহ কালচাৰেলৰ লগত জড়িত। আজি মই নিজে এতিয়া কালচাৰেলি খুব এক্টিভ বা জড়িত হয়, গতিকে গুৱাহাটী ইউনিভাৰ্চিটি এখন খুব ডাঙৰ প্লেটফৰ্ম। আহি মই মানে সেইটো বস্তু খুবেই ভাল পাইছোঁ। যোনে যি কৰিব বিচাৰে কিবা না কিবা হৈয়ে থাকে, গতিকে মানে চান্স ধুনীয়াকৈ পায় আৰু পাৰ্টিচিপেট। চ' এতিয়া তুমি ডিপাৰ্টমেণ্টৰ কথা যিমানখিনি শুনিছিলা, যিমানখিনি ভাবিছিলা, তুমি কেনেকুৱা ডিপাৰ্টমেণ্টৰ সেইখিনি পালানে, নে কেনেকুৱা ধৰণৰ মানে তুমি পালা সেই বস্তুটো? মই সেই পইণ্টৰ কথা কৈছোঁ। হয়, পালোঁ। যিখিনি মই ভাবি আহিছিলোঁ, যিমানখিনি মোৰ এক্সপেক্টেশ্যনছ আছিলে টিচাৰ্ছৰ পৰা হওক, ছিনিয়ৰ্ছৰ পৰা হওক, সেইখিনি পালোঁ। খুব ধুনীয়াকৈ তেওঁলোকে গাইড কৰিছে প্ৰত্যেকটো খোজতে। ইনফেক্ট কিছুমান টিচাৰ্ছেতো একদম বেচিক্স লেভেলৰ পৰাও শিকাইছে, যোনটো ধৰি লওক কলেজত শিকায় আমাক, কিন্তু ইউনিভাৰ্চিটিৰ প্ৰফেচাৰ যে ইমান বেচিক্সৰ পৰা শিকাব বুলি কাৰো ইমান এক্সপেক্টেশ্যনছ নাথাকে, কিন্তু কিছুমান টিচাৰ্ছে আমাক সেইখিনি খুব ধুনীয়াকৈ শিকাইছে। এইখিনিতে মই আৰু এটা কথা কৈ দিওঁ, ক'ব পাহৰিলোঁ। ক্লাছ 11-12ৰ NCERT বুকছ পঢ়াটো বহুত দৰকাৰী। মই নিজেও ফ'ল' কৰিছিলোঁ। সেই 11-12ৰ বেচিক্সখিনি ক্লিয়াৰ কৰি লৈহে মানে এণ্ট্ৰেঞ্চৰ কাৰণে প্ৰিপেয়াৰ কৰাটো ভাল। কাৰণ কি কিছুমান এনেকুৱা ইউটিউব চেনেলছ আছে য'ত নেট লেভেলত পঢ়ায়, সেইখিনি হয়তো আগৰখিনি ক্লিয়াৰ নহ'লে সেইখিনি বুজিও নাপাম। গতিকে সেইখিনি ক্লিয়াৰ কৰাটো খুবেই দৰকাৰী। আৰু ইউটিউব চেনেলছ কিছুমানৰ মই নাম ক'ব পাহৰিছোঁ। বানচল বায়'লজি বুলি এটা ইউটিউব চেনেল আছে, সেইটো আপোনালোকে জেনেটিক্সৰ কাৰণে চাবই, খুব ধুনীয়াকৈ পঢ়ায়। তাৰোপৰি ফিজিঅ'লজি হওক বা চেল বায়'লজি হওক, তাৰে কাৰণে টিচিং পাঠশালা বুলি এটা ইউটিউব চেনেল আছে, সেইটো চাব পাৰে। আৰু টেক্সনমিৰ কাৰণে মাষ্টাৰ্ছ অফ বটনী বুলি এটা চেনেল আছে, সেইটো চাব পাৰে। তো তোমালোকে গোটেইখিনি ডেছক্ৰিপশ্যনত পাই যাবা, যিখিনি ইউটিউব চেনেল আছে, ষ্টাডি মেটেৰিয়েলৰ কিবা কিবি লিংক বা টেলিগ্ৰাম চেনেলটোৰ যিটো লিংক আছিলে, তো গোটেইখিনি তোমালোকে ডেছক্ৰিপশ্যনত চেক কৰিলে পাই যাবা। এতিয়া মই একদম এণ্ডত তোমাক যদি কওঁ, এতিয়া তোমাৰ এইবাৰ এণ্ট্ৰেঞ্চ দিয়া ষ্টুডেণ্টখিনি তুমি কি ক'ব বিচাৰা একদম লাষ্টত আৰু প্ৰিচাইছলি? তোমালোকে আহা ইউনিভাৰ্চিটিত, ভালকৈ এণ্ট্ৰেঞ্চটো দিয়া। এতিয়া বেছি দিন নাই, খুব বেছি দুমাহ আছে। এটা কথা কওঁ যে 2 মাহটো ছাফিচিয়েণ্ট হয় এণ্ট্ৰেঞ্চ ক্ৰেক কৰাৰ কাৰণে। যিকোনো এণ্ট্ৰেঞ্চ ক্ৰেক কৰাৰ কাৰণে 2 মাহটো ছাফিচিয়েণ্ট হয়। ভালকৈ কিন্তু 2 মাহটো দিব লাগিব আৰু কুৱেশ্যন ছল্ভ কৰাত বেছি গুৰুত্ব দিব লাগিব। কাৰণ এতিয়া হয়তো নতুন কনচেপ্ট এটা, একদম নজনা কনচেপ্ট এটা পঢ়ি মেলি শিকাৰ ইমান এটা সময় নাই। গতিকে এটা অলপ ষ্ট্ৰেটেজি এপ্লাই কৰিব লাগিব, জানে সেইখিনি ভালকৈ যাতে মেক্সিমাম মাৰ্কছটো উঠাব পাৰে। আৰু NCERT বেছিক যিটো ক'লা, সেইটো এতিয়াতো ক্লিয়াৰ কৰিব পাৰিব আৰামছে 2 মাহত। NCERTখিনিতো 11-12ত চবেই পঢ়ি আহিছে, গতিকে এবাৰ যদি পঢ়ি দিয়ে তেতিয়া ভাল হ'ব। সেইখিনি ভালকৈ এতিয়া 2 মাহ কষ্ট কৰিলে হ'ল। তোমালোকে পঢ়া আৰু কেম্পাছত আহা। তো গুৱাহাটী ইউনিভাৰ্চিটিত যদি তোমালোকে ছিট পোৱা আৰু ডিপাৰ্টমেণ্টত অহাৰ পিছত কস্তুৰিবাক এটা থেংকছ এটা দিবা তোমালোকে সকলোৱে। আৰু আই হোপ গোটেইখিনি বস্তু তোমালোকৰ ক্লিয়াৰ হ'ল এই ভিডিঅ'টো দি পেলাই। আৰু ইন ফিউচাৰ আমি তোমালোকক লগ পাম এণ্ট্ৰেঞ্চ ৰিলেটেড, এণ্ট্ৰেঞ্চৰ ফৰ্ম ফিল আপ ডিব্ৰুগড়, গুৱাহাটী, কটন আৰু আদাৰ ষ্টেট ইউনিভাৰ্চিটি সকলৰ কাৰণে। চ' ভালকৈ তোমালোকে এই 2 মাহ প্ৰিপেয়াৰ কৰা আৰু এণ্ট্ৰেঞ্চটো ক্ৰেক কৰি নিজৰ ড্ৰিম ইউনিভাৰ্চিটিখনত ছিট পাবলৈ তোমালোকৰ ফুলফিল কৰা সেই ড্ৰিমটো। আৰু থেংকছ এ লট কস্তুৰী, ভিডিঅ'টো বহুত আজি হেল্পফুল হৈছে ষ্টুডেণ্টসকলৰ কাৰণে। আৰু ধন্যবাদ, একদম সকলোকে ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে।